কেতিয়া কবিতাইক কি কথা বৰ কি কথা হৃদয়ৰ গোপন কথা বৰ বুৰবক সি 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 জেঠাই তুমি যেবোৰ কি কথা কৈ আছা জেঠাই হৈ কিনে নিজৰ সিধা সাদা ভোলা বলা ভতিজাজনক এবোৰ বেয়া কথা শিকাই আছা একেবাৰে আঞ্জাৰ মাছটো ধৰি খাব নজনা মোৰ শুনা মুৱাটো মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।